এখন সোলাৰ পেনেল আছে সোলাৰ পেনেলখনে কি কৰে সানৰাইজখিনি ক্যাপচাৰ কৰি এবজৰ্ব কৰি পিনে ডিসি কাৰেণ্টলৈ কনভাৰ্ট কৰি দিয়ে আমাৰ নেট প্ৰফিটটো কিমান হ'ব 4.8 to 6.6 lakhs 4.8 টো আছিল যদি আমি ৰুপিস 6 পাৰ ইউনিট কে যদি ধৰিছিলো and hello everyone welcome to our channel Manimines Academy যেহেতু আপোনালোকে জানে আমি আমাৰ ইউটিউব চেনেলত ষ্টক মাৰ্কেট ৰিলেটেড বা যিকোনো ইনভেষ্টমেন্ট অপচন ৰিলেটেড কন্টেন্টস বিলাক আনো ঠিক হেদৰে আজি আমাৰ ভিডিওটোত লৈ আহিছো এটা নতুন ইনভেষ্টমেন্ট অপচন সোলাৰ প্লেন্ট আজি আমাৰ ভিডিওটোত চাম যে সোলাৰ প্লেন্ট কি হয় সোলাৰ প্লেন্টে কি দৰে কাম কৰে and PM Surya Ghar Yojana subsidy কি হয় and most importantly আমি চাম যে সোলাৰ প্লেন্টটো এটা গুড ইনভেষ্টমেন্ট আইডিয়া হয় নে নহয় যে সোলাৰ প্লেন্টটো ইনষ্টল কৰাৰ প্ৰসেছটো কি and at last আমি চাম why should you choose scale spark solar ঠিক আছে তো পোন প্ৰথমে আমি চাম যে what is solar plant and how it works solar plant হল এটা সিস্টেম যোনটো আপোনাৰ ঘৰৰ ৰুফত বা ঘৰৰ ছাদত ইনষ্টল কৰা হয় টু জেনাৰেট ইলেক্ট্ৰিচিটি সোলাৰ প্লেন্টত মেইনলি তিনটা পাৰ্ট থাকে ফাৰ্স্টটো হল সোলাৰ পেনেল যোনটোৱে সানৰাইজখিনি এবজৰ্ব কৰি বা ক্যাপচাৰ কৰি পিনে ডিসি কাৰেণ্টলৈ কনভাৰ্ট কৰি দিয়ে নেক্সটটো হল ইনভাৰ্টাৰটো কি কৰে যোনখিনি আপুনি ডিসি কাৰেণ্ট জেনাৰেট হল সেই ডিসি কাৰেণ্টখিনি এসি কাৰেণ্টলৈ কনভাৰ্ট কৰি দিয়ে যাতে আমি আমাৰ ঘৰত ইউজ কৰিব পাৰো এণ্ড লাষ্টটো হল নেট মিটাৰে কি কৰে নেট মিটাৰে কিমান ইলেক্ট্ৰিচিটি জেনাৰেট হৈছে সেইখিনি ট্ৰেক কৰি থাকে বা যোনখিনি এক্সেছ ইলেক্ট্ৰিচিটি প্ৰডিউচ হল সেইখিনি আকৌ এপিডিচিএললৈ বা গ্ৰিডলৈ বেক কৰি দিয়ে ঠিক আছে তো আমি এটা ডায়াগ্ৰামৰ সহায়ে চাম যে সোলাৰ প্লেন্টে কি দৰে কাম কৰে তো ফাৰ্স্ট আপোনালোকে দেখা পাইছে যোনখন এখন সোলাৰ পেনেল আছে সোলাৰ পেনেলখনে কি কৰে সানৰাইজখিনি ক্যাপচাৰ কৰি এবজৰ্ব কৰি পিনে ডিসি কাৰেণ্টলৈ কনভাৰ্ট কৰি দিয়ে ডিসি কাৰেণ্টলৈ কনভাৰ্ট কৰাৰ পাছত ইনভাৰ্টাৰটোৱে কি কৰে সেই ডিসি কাৰেণ্টখিনি এসি কাৰেণ্টলৈ কনভাৰ্ট কৰি দিয়ে এণ্ড এসি কাৰেণ্টলৈ কনভাৰ্ট কৰাৰ পাছত আমাৰ ঘৰত যিমানটো ইউজ হয় যিমান ইউনিট আমাৰ ইলেক্ট্ৰিচিটি ইউজ হয় সেইখিনি ইনভাৰ্টাৰৰ থ্ৰুদি আমি আমাৰ ঘৰলৈ পাওঁ আৰু যোনখিনি এক্সেছ ইলেক্ট্ৰিচিটি থাকে এক্সেছ এমাউণ্ট যোনখিনি ইউনিট প্ৰডিউচ হয় সেইখিনি নেট মিটাৰৰ থ্ৰুদি আকৌ এপিডিচিএললৈ বা গ্ৰিডলৈ বেক কৰি দিয়ে যোনখিনি এক্সেছ থাকে সেইখিনি আমি ইন ফিউচাৰ ইউজ কৰিব পাৰোঁ এতিয়া আমি চাম PM Surya Ghar Muft Bijli Yojana কি হয় এইটো এটা ইনিচিয়েটিভ হয় যোনটো ইণ্ডিয়ান গভৰ্ণমেণ্টে February 15, 2024 লঞ্চ কৰিছিলে যাৰ এইম আছিলে টু প্ৰভাইড ফ্ৰী ইলেক্ট্ৰিচিটি টু এভৰি হাউচ হোল্ড বাই প্ৰমোটিং সোলাৰ ৰুফটপ ইনষ্টলেশ্যন এই স্কিমটোৰ আণ্ডাৰত চৰকাৰে around 75 crore rupees subsidy দিছে আৰু ইয়াৰ টাৰ্গেটটো হৈছে বাই March 2027 around 1 crore ঘৰত সোলাৰ ৰুফটপ ইনষ্টলেশ্যনটো কৰা হ'ব তো নেক্সট আমি চাম ইয়াৰ প্ৰচেছটো কি আমাৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে যোনটো ক্লিক কৰিলে স্কেল স্পাৰ্ক সোলাৰ টিমে আপোনালোকৰ কণ্টেক্ট কৰিব আৰু আপোনাক এটা ফ্ৰী সাইট সাৰ্ভে দিয়া হ'ব যাৰ আণ্ডাৰত আপোনাৰ এভৰি ডিটেইলছ প্ৰভাইড কৰা হ'ব যে আপুনি কিমানটো কিলোৱাটৰ সোলাৰ ইনষ্টল কৰিব লাগিব বা আপোনাৰ কোনডোখৰ জেগাত ইনষ্টল কৰিলে বেছি লাভ হ'ব সেই কথাখিনি আপোনাক ইন ডিটেইলছত ক'ব এণ্ড নেক্সট হ'ল আপুনি প্লানটো ইনষ্টল কৰাৰ পাছত আপুনি পে'মেণ্ট কৰিব লাগিব পে'মেণ্ট কৰাৰ পাছত এপিডিচিএল আপোনাক এপ্ৰুভেল দিব এক্টিভেশ্যনৰ কাৰণে আপোনাৰ সোলাৰ প্লানটো এক্টিভেশ্যনৰ কাৰণে এপিডিচিএল আপোনাক এপ্ৰুভেল দিব তাৰ পাছত আপোনাৰ সাবচিডিটো আপোনাৰ একাউণ্টত সোমাব ইন জেনেৰেল আপোনাৰ যোনটো চেণ্ট্ৰেল সাবচিডি থাকে সেইটো এসপ্তাহৰ ভিতৰত সোমাই যায় আৰু আসাম গভৰ্ণমেণ্টৰ যোনটো সাবচিডি থাকে সেইটো সোমাবলৈ অলপ টাইম লাগে আপোনাৰ ধৰি লওক এক মাহ বা ডেৰ মাহৰ ভিতৰত আপোনাৰ আসাম গভৰ্ণমেণ্টৰ সাবচিডিটো আপোনাৰ একাউণ্টত সোমাব যিহেতু ভিডিঅ'টোৰ ষ্টাৰ্টিঙতে মই কৈছিলোঁ যে সোলাৰ প্লেণ্টটো এটা গুড ইনভেষ্টমেণ্ট অপশ্যন হয়নে নহয় সেইটো চাবলৈ আমি এতিয়া চাম যে সোলাৰ প্লেণ্টটো বহালে কিমান আপোনাৰ কষ্টিং হ'ব ঠিক আছে সোলাৰ প্লেণ্টৰ কেপাচিটি থাকে আপোনাৰ 1 কিলোৱাট 2 কিলোৱাট 3 কিলোৱাট 5 কিলোৱাট এটচেট্ৰা তেনেকৈ কেপাচিটি থাকে যদি আপুনি 1 কিলোৱাট সোলাৰ প্লেণ্টটো বহাই ইনষ্টল কৰে তেতিয়া আপোনাৰ এপ্ৰক্সিমেট এভাৰেজ কষ্টটো আহিব 87,500 এইটো এপ্ৰক্সিমেট কষ্ট তাৰে আপুনি চেণ্ট্ৰেল সাবচিডিটো পাব 33,000 এণ্ড আসাম গভৰ্ণমেণ্টৰ পৰা আপুনি সাবচিডিটো পাব 15,000 টোটেল সাবচিডি আপুনি পাব 48,000 তো ফৰ 1 কিলোৱাট সোলাৰ প্লান্টৰ কাৰণে আপুনি পে কৰিব লাগিব অনলি 39,500 এটো হল 1 কিলোৱাটৰ কাৰণে এটা আমি নেক্সট চাম 2 কিলোৱাটৰ কাৰণে কি 2 কিলোৱাটৰ কাৰণে আপোনাৰ এপ্ৰক্সিমেট এভাৰেজ কষ্ট আহিব 1,42,000 ঠিক আছে ইয়াৰে আপুনি চেণ্ট্ৰেল সাবচিডিটো পাব 66,000 এণ্ড আসাম গভৰ্ণমেণ্টৰ পৰা সাবচিডিটো পাব 30,000 টোটেল আপোনাৰ সাবচিডি হ'ব 96,000 আপুনি পে কৰিব লাগিব অনলি 46,000 ফৰ 2 কিলোৱাট ঠিক আছে এতিয়া আমি নেক্সট চাম 3 কিলোৱাট 3 কিলোৱাটৰ কাৰণে কি হয় টোটেল এপ্ৰক্সিমেট এভাৰেজ কষ্টটো আহিব 2,05,000 ঠিক আছে তো তাৰে চেণ্ট্ৰেল সাবচিডিটো হ'ব 85,000 আৰু আসাম গভৰ্ণমেণ্টে সাবচিডি দিব 45,000 আৰু টোটেল সাবচিডি হ'ব 1,30,800 এপ্ৰক্সিমেটলি আপুনি ফৰ 3 কিলোৱাট আপুনি পে কৰিব লাগিব অনলি 74,200 এইটো এটা এপ্ৰক্সিমেট হয় এইটো আপোনাৰ ভেৰি কৰিব আপোনাৰ জেগা লৈ লৈ ধৰি লওক 5-10 হাজাৰ টকাৰ ডিফাৰেঞ্চ আহিব আপোনাৰ সাইটটো লৈ লৈ ঠিক আছে যে ফৰ 3 কিলোৱাটৰ কাৰণে আমাৰ এইটো প্ৰফিটেবল হয় নে নহয় ঠিক আছে আমি তুমি চাম তো প্লান্ট কেপাচিটি 3 কিলোৱাট ইউনিটছ জেনাৰেটেড 3 কিলোৱাট সোলাৰ প্লান্টে আপোনাৰ ধৰি লওক
350 to 400 units per month generate কৰিব যোনটো around 12 to 13 units per day তো total installation cost to আহিব যোনটো subsidy to বাদ দি পিনে যোনটো installation cost আহিব 74200 এটো approximately ঠিক আছে তাৰে যদি ইলেক্ট্ৰিসিটি ৰেটটো আমি 6 to 8 rupees per unit যদি ধৰো এটো ভেৰি কৰে বেলেগ বেলেগ স্ল্যাবৰ কাৰণে বেলেগ বেলেগ দাম ৰেটটো হয় তো আমি ধৰি লৈছো ₹6 to ₹8 per unit ঠিক আছে তো সোলাৰ প্লেণ্টৰ আপোনাৰ ওয়াৰেন্টি থাকিব লাইফ স্পেন থাকিব 25 years ঠিক আছে এফিচিয়েন্সি আফটাৰ 10 years যেহেতু টাইমৰ লগে লগে সবৰে এফিচিয়েন্সিটো কমি আহে আমি ধৰি লৈছো যে আফটাৰ 10 years ইয়াৰ এফিচিয়েন্সিটো কমি 70% হৈ যাব তেতিয়া আমাৰ যদি মান্থলি 375 ইউনিট যদি জেনাৰেট হয় ফৰ এক্সাম্পল তেতিয়া 12 months মানে এক বছৰত around 4500 ইউনিটস জেনাৰেট হ'ব ফৰ 1 year মানে এক বছৰত 4500 ইউনিট জেনাৰেট হ'ব যদি আমি ₹6 কে যদি ধৰো পাৰ ইউনিট তেতিয়া আমাৰ এনুৱেল সেভিংস কিমান হ'ব 27000 এন্ড যদি আমি ₹8 কে যদি ধৰো পাৰ ইউনিট তেতিয়া আমাৰ কিমান হ'ব 36000 আমাৰ এনুৱেল সেভিংস ঠিক আছে এতিয়া যেহেতু কৈছিলো টাইমৰ লগে লগে এফিচিয়েন্সি কমি যায় এতিয়া যদি আমি 70% এফিচিয়েন্সি ধৰো সোলাৰ প্যানেল কিখনৰ জাস্ট ধৰি লৈছো 70% যদি হয় তেতিয়া আমি চাম 45000 of 70% কিমান হ'ব আমাৰ 3150 unit per year after 15 years যেতিয়া আমাৰ এফিচিয়েন্সিটো কমি 70% হৈ গ'ল তেতিয়া আমাৰ কিমান সেভিংস হ'ব ₹6 কে যদি ধৰো আমি পাৰ ইউনিট তেতিয়া হ'ব 18900 annual saving and যদি ₹8 কে যদি ধৰো পাৰ ইউনিট তেতিয়া হ'ব 25200 পাৰ ইউনিট annual savings ঠিক আছে তো নেক্সট আমি চাম নেট প্ৰফিট কিমান হ'ব আফটাৰ 25 years আমি যদি ইনভেষ্টমেন্টটো যদি ডিডাক্ট কৰি চাও তেতিয়া আমাৰ নেট প্ৰফিট কিমান হ'ব আফটাৰ 25 years ঠিক আছে যদি আমি ₹6 কে যদি ধৰো পাৰ ইউনিট তেতিয়া আমাৰ টোটাল সেভিংস হ'ব 553500 approximately ঠিক আছে তাৰে আমি কিমান ইনভেষ্ট কৰিছিলো ফৰ 3 কিলোৱাট ঠিক আছে এটো ফৰ 3 কিলোৱাট তাৰে আমি ইনভেষ্টমেন্টটো আমাৰ কিমান আছিল আফটাৰ ডিডাক্টিং সাবসিডি আমাৰ আছিল 74200 যদি আমি মাইনাস কৰি দিও তেতিয়া আমি পাও নেট প্ৰফিট কিমান 479300 যদি আমি ₹6 কে ধৰো ঠিক আছে যদি আমি এটা ₹8 কে ধৰো পাৰ ইউনিট তেতিয়া আমাৰ টোটাল সেভিংস হ'ব 738000 আমাৰ টোটাল সেভিংস হ'ব আফটাৰ 25 years ঠিক আছে তেতিয়া আমি যদি ইনভেষ্টমেন্টটো যদি ডিডাক্ট কৰি চাও বা মাইনাস কৰি চাও তেতিয়া আমাৰ নেট প্ৰফিট হ'ব 663800 যদি আমি ₹8 কে যদি ধৰো পাৰ ইউনিট ঠিক আছে তো এখিনি হল আমাৰ নেট প্ৰফিট আফটাৰ 25 years কাৰণে আমি সামাৰিটো সাম কি হৈছিল তো আমি ফাৰ্স্ট ইনভেষ্টমেন্ট কৰিছিলো 74200 যোনটো আমাৰ ওয়ান টাইম ইনভেষ্টমেন্ট আছিল আফটাৰ ডিডাক্টিং দা সাবসিডি ঠিক আছে আমি এই 74200 টো ৰিটাৰ্ণ পাই যাম around 2 to 2.75 yearsত আমি এই 74000 টো আমি ৰিটাৰ্ণ পাই যাম ঠিক আছে আমাৰ আফটাৰ 25 years আমাৰ নেট প্ৰফিটটো কিমান হ'ব 4.8 to 6.6 lakhs 4.8 টো আছিল যদি আমি ₹6 পাৰ ইউনিট কে যদি ধৰিছিলো and next 6.6 টো আমাৰ কিতিয়া আছিল যেতিয়া আমি ₹8 পাৰ ইউনিট কে ধৰিছিলো তো তাৰমানে আমাৰ ইফেক্টিভ এনুৱেল ৰিটাৰ্ণটো হ'ল 35% to 45% যদি আমি পইচাখিনি ফিক্সড ডিপোজিট বা মিউচুৱেল ফাণ্ডত থলো হেতেন তেতিয়া আমি ফিক্সড ডিপোজিটত around 6 to 7% বা মিউচুৱেল ফাণ্ডত 11 to 12% আমি ইয়াৰলি ৰিটাৰ্ণ পালো হেতেন কিন্তু আমি ইয়াত পাই আছো এনুৱেলি 35% to 45% and most importantly মিউচুৱেল ফাণ্ড বা ফিক্সড ডিপোজিটত যোনটো যেতিয়া আমি পইচা ৰাখো তেতিয়া আমি ট্যাক্স পে কৰিব লাগে এতিয়া এটো হ'ল এটা ট্যাক্স ফ্ৰী ইনফ্লেশ্যন প্ৰুফ সেভিংস এটো একদম ট্যাক্স ফ্ৰী হয় ইয়াত আমাৰ কোনো ধৰণৰ ট্যাক্স পে কৰিব নালাগে 25 year ওয়াৰেন্টি মানে এটো এটা লং টাৰ্ম সিকিউৰিটি প্ৰভাইড কৰে ঠিক আছে এতিয়া হ'ল যে এই কথাখিনি তেতিয়াহে প্ৰেক্টিকেল হ'ব যেতিয়া আপুনি গভৰ্ণমেণ্টৰ বা সাবসিডিটো পাব আৰু আপোনাৰ সোলাৰ পেনেল কিখন ভাল কোৱালিটিৰ হ'ব লাগিব যদি আপুনি গভৰ্ণমেণ্টৰ সাবসিডিটো নাপায় বা আপোনাৰ যদি সোলাৰ পেনেল কিখনৰ কোৱালিটিটো ভাল নহয় তেতিয়া আপুনি এনুৱেলি 6 to 7% ৰিটাৰ্ণ পাব যোনটো মিউচুৱেল ফাণ্ডত ৰাখিলে বেছি বেটাৰ হ'ব তো এতিয়া আহিলে আপোনালোকে স্কিল স্পাৰ্ক সোলাৰ কিয় চুজ কৰিব তো বেসিক্যালি এওঁলোকে এটা ফ্ৰী সাইট সাৰ্ভে প্ৰভাইড কৰে য'ত এওঁলোকৰ টিমে গৈ পিনে আপোনাৰ সাইটটো ভালকৈ ইনস্পেক্ট কৰিব বা কিমান জেগা লাগে কিমান কিলোৱাটৰ সোলাৰ প্লেণ্টটো বহাব লাগিব সোলাৰ প্লেটকেইখন কোনটো ডাইৰেকশ্যনত ফেচ কৰি বহাব লাগিব যাতে মেক্সিমাম ইলেক্ট্ৰিচিটি জেনেৰেট কৰিব পাৰে এই গোটেই কথাখিনি ফ্ৰীকৈ আপোনাক এটা সাৰ্ভে প্ৰভাইড কৰি দিয়া হয় নেক্সট আহিলে গ্যাৰান্টিড কোৱালিটি সোলাৰ প্লেটছ যেহেতু আমি যোনখিনি ক্যালকুলেশনস কৰি দেখাইছিলো আপোনালোকক এই ক্যালকুলেশনসখিনি তেতিয়াহে প্ৰ্যাকটিক্যাল হ'ব যেতিয়া আপোনাৰ সোলাৰ প্লেটখনৰ কোৱালিটিটো ভাল হ'ব বা এফিচিয়েন্সি ভাল হ'ব তো স্কেল স্পাৰ্ক সোলাৰে এটো গ্যাৰান্টি দি পিনে আপোনালোকক সোলাৰ প্লেটখন প্ৰভাইড কৰে যে আপোনাৰ বেষ্ট কোৱালিটিৰ আপুনি সোলাৰ প্লেট পায় ঠিক আছে তো নেক্সট আহিলে স্কেল স্পাৰ্ক সাৰ্ভিস ক্লাব ধৰি লওক আপোনাৰ 1.5 বছৰ পাছত যদি সোলাৰ প্লেণ্টত কিবা প্ৰবলেম আহিলে বা ইলেক্ট্ৰিচিটি জেনাৰেশ্যনত কিবা কমি আহিলে তেতিয়া আপুনি স্কেল স্পাৰ্ক সাৰ্ভিস ক্লাবত এটা ইনবক্স কৰিব পাৰে তাৰ পাছত স্কেল স্পাৰ্ক সোলাৰ টিমে গৈ পিনে
আপোনাৰ গোটেই প্ৰব্লেমখিনি সলভ কৰিবলৈ ট্ৰাই কৰিব নেক্সট আহিলে মোষ্ট ইম্পৰ্টেণ্টলি পাৰফৰ্মেঞ্চ মনিটৰিং ইনস্পেকশ্যনছ এজন সাধাৰণ মানুহৰ কাৰণে এটা সোলাৰ প্লেণ্টত কিমান ইলেক্ট্ৰিচিটি জেনেৰেট হৈছে বা কিবা জেনেৰেশ্যনত কিবা কম হৈছে নে বা বেছি হৈছে এই গোটেই কথাখিনি ট্ৰেক কৰি থকাটো পচিবল নহয় তো স্কিল স্পাৰ্ক সোলাৰৰ টেকনিচিয়ানে গৈ পিনে এভৰি 6 to 7 মান্থছত আপোনাৰ গোটেই সোলাৰ প্লেণ্টটো ভালকৈ ইনস্পেক্ট কৰিব বা কিবা জেনেৰেশ্যনত কিবা কম হৈছে নেকি এই গোটেই কথাখিনি চাই পিনে আপোনাৰ এভৰি প্ৰব্লেমটো সলভ কৰিবলৈ ট্ৰাই কৰিব এই ভিডিঅ'টো স্কিল স্পাৰ্ক সোলাৰে স্পন্সৰ কৰিছিলে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় সোলাৰ প্লেণ্ট ইনষ্টল কৰিবলৈ তেতিয়া আমাৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে সেই লিংকটো ক্লিক কৰিলে স্কিল স্পাৰ্ক টিমে আপোনাৰ লগত কণ্টেক্ট কৰিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি দিব থেংক ইউ